নমস্কাৰ এমাৰ কেছন দৰ্শকসকলক মই টিকাৰে পুনৰ স্বাগতম জনাইছোঁ আজি সন্ধিয়াৰ বাবে কেইটামান খবৰ যুগুত কৰা হৈছে আটাইকেইটা খবৰে অতিকৈ গুৰুত্বপূৰ্ণ গতিকে অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই যাব আৰু যদি আপোনালোকে এই চেনেলটোলৈ প্ৰথমবাৰৰ পাইছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু বেছি সময় পলম নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ আমাৰ প্ৰথম খবৰটি হ'ল 27 ছেপ্টেম্বৰ ভাৰত বন্ধৰ আহ্বান সংযুক্ত কিষাণ মৰ্চাই আজি 27 ছেপ্টেম্বৰত ভাৰত বন্ধৰ আহ্বান জনাইছে ইয়াৰ পূৰ্বে কৃষক সংগঠনটোৱে 25 ছেপ্টেম্বৰত ভাৰত বন্ধৰ আহ্বান জনোৱাৰ কথা আছিল ইয়াৰ পাছৰ খবৰটি এটা ভাল খবৰ আধাৰ কাৰ্ড আছে যদি ঘৰতে পাব ড্ৰাইভিং লাইচেন্স লাইচেন্সৰ বাবে প্ৰয়োজন হ'ব আধাৰ কাৰ্ড আধাৰ কাৰ্ডৰ জৰিয়তে সহজতে কৰক আবেদন ঘৰতে বহি লাভ কৰিব ড্ৰাইভিং লাইচেন্স অসম চৰকাৰে মুকলি কৰিলে ৱেবছাইট কেনেকৈ আবেদন কৰিব পৰিবহণ.gov.in-ত লগ ইন কৰক ঘৰত বহি কম্পিউটাৰত পৰীক্ষা দিব পাৰিব লাভ কৰিব লাৰ্ণাৰ লাইচেন্স হিমন্ত চৰকাৰৰ পৰিবহণ বিভাগৰ বৃহৎ পদক্ষেপ স্বাৱলম্বনৰ পথ দেখুৱাইছে বন্ধন বেংকে ৰাজ্যৰ বহুলোকৰ ভৰসাৰ থলী বন্ধন বেংক মাইক্ৰ'ফাইনেন্স বেংকে দেখুৱাইছে স্বাৱলম্বনৰ পথ বিনামূলীয়া আঁচনিৰ দ্বাৰা স্বাৱলম্বী 2% মহিলা আৰ্থিক দিশত দেখুৱাইছে স্বাৱলম্বনৰ বাট জীৱনটোৰ বাট সুচল কৰিছে বন্ধন বেংকে বন্ধন বেংকৰ ঋণেৰে স্বাৱলম্বী দেৰগাঁৱৰ মহিলা নৱম দশম শ্ৰেণীৰ পাঠ্যক্ৰম 40% হ্ৰাস কোভিডসৃষ্ট জটিল পৰিস্থিতিত পৰীক্ষা অনুষ্ঠিত নকৰাকৈ বিকল্প মূল্যায়ন পদ্ধতিৰে চলিত বৰ্ষৰ হাইস্কুল হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা অসম মাধ্যমিক শিক্ষা পৰিষদে এইবাৰ নৱম আৰু দশম শ্ৰেণীৰ পাঠ্যক্ৰম হ্ৰাসৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে এখন পত্ৰযোগে বিষয়টোত অনুমোদন জনোৱাত আজি ছেৱাই সংশোধিত পাঠ্যক্ৰম সন্দৰ্ভত আনুষ্ঠানিক নিৰ্দেশনা জাৰি কৰে অৱশ্যে এই নিৰ্দেশনা কেৱল 2021 আৰু 2022 শৈক্ষিক বৰ্ষৰ ক্ষেত্ৰতহে প্ৰযোজ্য হ'ব গতিকে দৰ্শকসকল ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব আৰু যদি আপোনালোকে এই চেনেলটোলৈ প্ৰথমবাৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব তেতিয়ালৈকে চাই থাকিব নিউজ ইনচাইড আছাম ধন্যবাদ